মা চিন্নম্বর গেটৰ মা দুর্গার উপনা আজি নবমী পূজা হৈ আছে পূজা কৰি আছে অলপ পিছত হোম হ'ব আৰু হোম হোৱাৰ পিছতে অঞ্জলি দিব এয়া হৈছে উজান বজাৰস্থিত চক্ৰকাৰ মন্দিৰ আপোনালোকে যদি গৈছে গমে পাইছে চক্ৰকাণ্ড মন্দিৰৰ মহত্ব আৰু আজি ইয়াতে নৱমী পূজা হোৱাৰ পিছত লক্ষ্মীৰো পূজা কৰিছে মই যোৱা নাই যোৱা মা দেউতাহঁত গৈছিলে ভণ্টিৰ লগত ভণ্টিয়ে মানে তাই ফুটেজবিলাক কালেক্ট কৰিছে আপোনালোকে দেখিবই পাইছে মানুহৰ অগণন ভিৰ আৰু ভাল লাগে গৈ পেলাই আপোনালোকে যদি যাব বিচাৰে যাব পাৰিব উজান বজাৰত আছে চক্ৰকাৰ মন্দিৰটো খুবেই ধুনীয়া মন্দিৰ ভাগ অলপ দেখাবলৈ চেষ্টা কৰিছোঁ দেখিবলৈ খুবেই ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্যৰ মাজত অকণমান পাহাৰত উঠিব লাগে আৰু খুবেই ধুনীয়া চাৰিওফালে দেখিছে আপোনালোকে খুব ধুনীয়া মন্দিৰ ভাগ বাজছে নূপুর এলো যে পূজোর লাগুন মায়ের আলতা পায়ের আলতো ছোঁয়ায় হলো যে অকাল বোধন তো পূজা করা হৈ গ'ল এতিয়া নামি আহিছে ইহঁতে আৰু অকণমান চিৰি তললৈ নামিলেই পাই যাম তো ইয়াৰ ওপৰৰ পৰা ব্ৰহ্মপুত্ৰ নদীখনো খুব ধুনীয়াকৈ দেখি এয়া দেখিবলৈ পাইছে তো বলক গৈ থাকোঁ হেল্ল' এভৰিৱান ৱেলকাম বেক টু দ্য চেনেল আজি নৱমী পূজা আৰু আমি নৱমী পূজাৰ কাৰণে কামাখ্যা মন্দিৰ আহিছোঁ আৰু আপোনালোকক দেখাম অলপমান এয়া এখন ষ্টৰত সোমাইছোঁ অলপ বস্তু লৈ লওঁ দব লওক মোৰ লগত চাই থাকিব ব্লগটো একেলগে দেহা কে লাগিছে তোমাৰ বাবু আজি নৱমী পূজাৰ দিনাখন যে মা কামাখ্যাৰ ওচৰত আহিব পাৰিছোঁ তেওঁক প্ৰণাম জনাব পাৰিছোঁ নিজকে বহুত ধন্যবাদ ধন্য মানিছোঁ আৰু খুবেই ভাল লাগে মা কামাখ্যাৰ মন্দিৰত আহি নহয় জানো আজি জানো এইবোৰ পৰিৱেশ চাৰিওফালে লোকাই লোকাৰণ্য আৰু সমূহ ৰাইজ সমূহ ভক্তগণ আহিছে মাৰ আশীষ ল'বৰ কাৰণে আৰু এটা কি ধুনীয়া এটা নৈসৰ্গিক পৰিৱেশ আপোনালোকক দেখাম লাহে লাহে চাই থাকিব গোটেই ভিডিঅ'টো মাৰ মহত্ব কৈ শেষ কৰিব নোৱাৰি সকলোৱে জানে নীলাচল পৰ্বত বাচনী কিমান ভাল লাগে মাৰ দুৱাৰত আহি মন পবিত্ৰ লাগে সঁচা মনটো ইমান ভাল লাগিছিলে দিনটো ইমান কষ্টৰ মাজত এতিয়া ৰাতিৰ মন্দিৰত গ'লোঁ ইমান ভাল লাগিছে নহয় কি ক'ম আপোনালোকক আজছে নূপুর এই
পাইলো যে পূজোর লগে আমার মালিগাঁও গোলপার স্থিত পূজা মণ্ডপভাগ খুব ধুনীয়াকে সজাইছে ভক্তগণৰ অজস্র সমাগম চারিওফালে দেখবলে পাইছে আপনাদের ধুনীয়াকে পূজা চূজা করলো আজি নবমীর পূজা খুব ভাল লাগিল তো এয়া আমার লাস্ট ব্লক পূজার চাই কেনেকুৱা পালে জনাব বলো ঘরলে গিয়ে থাকো এটা বলো ঘরলে যাও হ্যালো গাইজ আহি পালো আমি ফেনর শব্দ হব আহি পালো দিনত তেনেকে ওলাই যাওয়া নহল আর দিনত মাহতে গৈছিলে চক্রকার মন্দির তারে অকমান টিপস আপনার কারণে দি দিম চাব আর এটা কামাখ্যা গলো আহতে গল্পা সোমালো ভাল লাগিল পূজা চাই আর যদি ব্লগটো ভাল পালে যদি ব্লগটো ভাল পালে লাইক শেয়ার কমেন্ট এন্ড সাবস্ক্রাইব করব না পাহৰিব আর শারদীয় দুর্গোৎসবর সকলকে মরম স্নেহ আর মা দুর্গায় সকলে দুর্গতি নাশ করক সকলের মঙ্গল করক তারে কামনা করল যদি ব্লগটো চাই ভাল পালে লাইক শেয়ার কমেন্ট এন্ড সাবস্ক্রাইব টু মাই চ্যানেল আর যদি নতুনকে আহিছে মোৰ ব্লগটো নতুনকে আহিছে মোৰ চ্যানেলটো প্লিজ সাবস্ক্রাইব করে দিব আর আজিলৈ ইমানখিনিয়ে বাই বাই।